মই আহি আছোঁ আহি আছোঁ। মই মানে কোনটো কোনটো ঘৰত থাকোঁ মই আজি দেখুৱাই দিম। মানে ঘৰখন আগত আছে মোৰ থকা ঘৰখন, তাতে নাযাওঁ নাযাওঁ বাৰু। ডাঙৰ আচাম টেবুল ঘৰ এটাতে আহিছিলোঁ, এটা পাৰ্টত মই আহিছিলোঁ, এটা পাৰ্টত যিজনী বাইদেউ ঘৰত আহিছোঁ মই, বাইদেউজনী আহিছিলে, বাইদেউজনীৰ ৰুম দুটা আছিলে, মোৰ দুটা ৰুম। কিন্তু বাইদেউজনী মানে ঘৰ মাটি কিনিছে ওচৰতে, তাতে এতিয়া ঘৰটো ওলাই বাৰু নিজৰ ঘৰ হৈ গ'ল, নিজৰ ঘৰতে আহিল। সেইকাৰণে মই বাইদেউজনী ঘৰত আহি আছোঁ। অকণমান কলাগাঁও এৰিয়াটো মই মানে দেখুৱাই আছোঁ বাৰু, তোমালোকে চাবা পাম আৰু, বেছি নাই। বাইদেউজনী ঘৰ মানে নিজৰ মানে ঘৰৰ মানুহ নিচিনাকৈ মোক মৰম কৰে। সিহঁতৰ দাদাহঁতে ল'ৰা ছোৱালী দুটা আছে, মাইনা আৰু বাবু, আৰু ইমান ভাল পায় মোক। আহি আহি পালোঁ ঘৰখন, এইখন এইটো ঘৰে মাটিয়ে ঘৰে মাটিয়ে কিনি লৈছিলে, কিন্তু ইহঁতে ৰং চং দিছে বাৰু, মেৰামতি কৰিছে। আগতে ইটা গাঁথা আহিছিলে যিটো ঘৰ মাটি কিনি লৈছিলে। আহি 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 মই ঘৰখন পালোঁ। তাৰপিছত ঘৰ পালোঁ। অ' বাইটি, অ' মাইনা, মাইনাহঁতো ঘৰ আহি পালোঁ। মাইনাহঁতো এইটো পাকঘৰ বাৰু, এতিয়া সিহঁতৰ মা ধুনীয়া ঘৰ বনাই থৈছে। মই পাকঘৰ একো নহয় ইউটিউবে আৰু, সেইটো দেখুৱা নাই মই, মই নতুন ঘৰটো দেখুৱাম বাৰু। অ' মাইনা আচোন, মই এইটো বাইটিহঁতৰ ঘৰ এইটো বনাইছে, মই দেখুৱাই আছোঁ। মানে এইটো ঘৰ বনালে মানে মোক মাতিব দিছিলোঁ, মই এটা ভিডিঅ' বনাম বুলি, কিন্তু ইয়াত অহা নাই বাৰু। সেইটো ঘৰতে আছে, এইটো ঘৰতে আছে, খুলি দিয়াচোন। অঁ মানুহ সোমাইছে দেখোন, মই গমেই নাপাওঁ। ইয়াতে বিচনাখন পাৰিছে বাৰু, মানুহ থাকে। তাৰপিছত ফাৰ্ষ্টৰুম আৰু এইটো চৌকাছ আছে মাইনাহঁতৰ, এইটো মাইনা, আৰু এইফালে আছে বেডৰুম আছে। বেডৰুমত এনেকৈ থৈ দিছে, মই নাজানো বাৰু ইয়াতে মাল সোমাইছে বুলি, মই বহুদিন অহা নাছিলোঁ। আৰু এইফালে আছে এইটো গডৰেজটো, ইফালে মানে ইফালে বাহিৰত যায়, ইফালে লেট্ৰিন বাথৰুম যাব পাৰি, দমকলত যাব পাৰি। তাৰপিছত আইটো ৰুমত আছে, এইটো ৰুমত আছে দৈ ৰুমটো, দৈ ৰুমত মানে ভাইটি ল'ৰা ছোৱালী দুটা, টুইনছ, মাইনা ডাঙৰ, বাবু বাবুটো সৰু। ইয়াতে পঢ়া জেগা কৰি দিছে বাৰু এজনৰ। ইয়াতে ডালো চালো অনা নাই বাৰু, ইহঁতৰ মেইন জেগাত ঘৰত আছে ডালো। মোৰ ঘৰটো ভাল লাগিছে কাৰণে এনে ভিডিঅ'টো কৰিছোঁ। তাৰপিছত নাই যায় মই কিটচেনত যাম। কিটচেনত এইটো বাৰু এইটো এনেই থৈছে বাৰু, এতিয়া পাকঘৰ হোৱা নাই এতিয়ালৈ, বহুত বাকী আছে কাম। মই ইয়াতে খানা বনাই পেলাই এইটো বনাম বুলি ভাবি আছিলোঁ, যিহেতু মোৰ ভাড়া ঘৰৰ ৰুমটো ইমান মানে ৰুমটো বেয়া নহয়, কিন্তু অকণমান আগফালে কাগজ পাতৰ পেপাৰ চেপাৰ লেতেৰা হৈ যায়, সেইকাৰণে মই ধুনীয়া ঘৰ এটাত ইউটিউব বনাব বৰ মন আছিলে। ইহঁতৰ হোৱা নাই বাৰু, একো নাই। তাৰপিছত ইফালে আছে লেট্ৰিন বাথৰুম, এইফালে লেট্ৰিন বাথৰুম, সেইফালে আছে আৰু কিবা কিবি। আজিলৈ ভিডিঅ'টো এৰিছোঁ, সকলোকে বাই বাই। হেল্ল' ফ্ৰেণ্ডছ, মই মানে ৰুমৰ ফ্ৰণ্টতে এডাল জলকীয়া ৰুইছিলোঁ যোৱাবছৰে, জলকীয়াডাল এটা লগা নাছিলে, এটা লাগি পেলাই মৰি গ'ল, কিন্তু আকৌ এতিয়া হৈছে। মানে
ফুলিছে, জলকীয়া খাব পাৰিম দেই। তোমালোকৰ কাৰণে দি পঠাম।